সমাগত দীপাওলি কিন্তু এতিয়া গ্রাহকৰ বাবে অপেক্ষা কৰি ভাগৰিছে ক্ষুদ্র ব্যৱসায়ীসকল বজাৰত মাটিসাকিৰ ঠাই লৈছে ইলেক্ট্ৰিক লাইটে পোহৰৰ উৎসৱ দীপাওলি লৈ মাজত মাথো দুটা দিন দীপাওলিৰ বাবে বিশেষকৈ মাটিসাকি জ্বলাই চাৰিওদিশ আলোকময় কৰাৰ পৰম্পৰা বহু পুৰণি কিন্তু আধুনিকতাৰ ধামখুমীয়াত যেন এতিয়া গুৰুত্বহীন হৈ পৰিছে মাটিসাকিসমূহ ছটা মাহৰ কষ্টৰ ফল পোৱা নাই মাটিসাকি বিক্ৰী কৰা ব্যৱসায়ীসকল সেয়ে বজাৰলৈ এই মাটিসাকিসমূহ উলিয়াই আনিও হুমুনিয়াহ কাঢ়ি বহি থাকিবলগীয়া অৱস্থা হৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ বহু কষ্টৰে সাজি উলিওৱা মাটিসাকিসমূহৰ বিপৰীতে আজিৰ লোকসকলে দীপাৱলীত নিজৰ ঘৰখন সজাবৰ বাবে ব্যৱহাৰ কৰে ইলেক্ট্ৰিক লাইটসমূহ যাৰ ফলত এতিয়া দিশহাৰা কুমাৰ শিল্পী তথা বিক্ৰেতাসকল বজাৰ একেবাৰে বেয়া কিয় মানে আমাৰ ইয়াত চাইনা সামগ্ৰীবিলাক লাইটিং বস্তু জাতীয় বস্তু বেছি ওলাইছে আৰু আমাৰ কুমাৰ সম্প্ৰদায়টো একদম ধ্বংসপথত নামি আহিছে সেইটো কাৰণে আমাৰ বজাৰ বেয়া আমি এবাৰ 1,00,000 চাকি বনাইছিলোঁ ঘৰতে বনাওঁ এতিয়া আমাৰ 10,000 আজি এসপ্তাহৰ মূৰত বিক্ৰী হৈছে মাত্ৰ আৰু 90,000 চাকি আছেই দাম এইবিলাক আপোনাৰ এইবিলাক আমি 130 টকা বিকি আছোঁ এতিয়াতো বিকিবই পৰা নাই পূজা পালেহি পূজা পালে আৰু 2টা দিন আছে একো বিকিবই পৰা নাই তাকে কি হ'ব আৰু ভগৱানে জানিব বজাৰ একেবাৰে আমাৰ মানে বিদেশৰ চাকি আহি আহি আমাক আৰু কোনো কামেই নোহোৱা হৈ গ'ল মানে দিনটো এতিয়ালৈকে আমাৰ টকা 500 বিকি নাই মানে কি কৰিব 10 বহু হাজাৰ হাজাৰ মাল আমাৰ পৰি আছে তাৰপৰা দিনক দিনে এতিয়া বজাৰ উঠক খাই নাম ডাউনহে হৈছে কাষ্টমাৰটো নাই আৰু পাইকাৰীও নাই কাষ্টমাৰো নাই কোনোৱে নাইকিয়াই হৈছে কোনোবাই নিলে 10টা 5টা নিয়ে আজিকালি তাৰমানে চব ইলেক্ট্ৰনিক যুগ হ'ল সেইবিলাকে আমাক মানে গণ্ডগোল কৰিছে চব আমি এইটো প্ৰায় ছমাহ বনাইছিলোঁ এই 10টা দিনৰ কাৰণে আমি ছমাহ দিন চাকি বনাইছিলোঁ কালি এতিয়া মই দিনটোৰ ভিতৰত 1,500 বিকি ঘৰ পাইছোঁগৈ এনেকুৱাই হৈছে বহুতেই কৰিছিলোঁ এতিয়া আমাৰ মানে 1/4 চাকি বিকি নহয় গোটেই থাকিলে আৰু